ভাৰতীয় বেগী বোলাৰ মহম্মদ শামীয়ে ভৰিৰ গুৰুহাত আঘাতপ্ৰাপ্ত হৈছিল। সোমবাৰে শামীৰ একিলিছ টেণ্ডন মেৰামতিৰ বাবে গুৰুহাৰ সফল অস্ত্ৰোপচাৰ কৰা হৈছিল। সোমবাৰে সন্ধিয়া শামীয়ে নিজৰ অফিচিয়েল ছ'চিয়েল মিডিয়া একাউণ্টত এখন ছবি শ্বেয়াৰ কৰি তেওঁৰ আঘাতৰ ওপৰত এটা আপডেট দিয়ে। খবৰ অনুসৰি ব্ৰিটেইনত শামীৰ অস্ত্ৰোপচাৰ সম্পন্ন হয়। হাস্পতালৰ বিছনাৰ পৰাই নিজৰ অপাৰেশ্যনৰ আপডেট দি শামীয়ে ছ'চিয়েল মিডিয়া পোষ্টত লিখিছে, এতিয়া মোৰ একিলিছ টেণ্ডনৰ গুৰুহাৰ সফল অস্ত্ৰোপচাৰ কৰা হ'ল। আৰোগ্য হ'বলৈ কিছু সময় লাগিব যদিও মই পুনৰ নিজৰ ভৰিৰ ওপৰত থিয় হ'বলৈ অপেক্ষা কৰি আছোঁ। উল্লেখ্য যে মহম্মদ শামীয়ে ভাৰতৰ 2023 চনৰ এদিনীয়া বিশ্বকাপৰ সময়ত আঘাতপ্ৰাপ্ত হৈছিল। 19 নৱেম্বৰত নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে বিশ্বকাপৰ চূড়ান্ত মেচত পৰাজয়ৰ পিছত শামীয়ে কোনো ধৰণৰ খেলত অংশ লোৱা নাই। 2023ৰ বিশ্বকাপত শামীয়ে দুৰ্দান্ত প্ৰদৰ্শন দাঙি ধৰিছিল। ভাৰতীয় পেচাৰগৰাকীয়ে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে পৰৱৰ্তী টি-20 ঘৰুৱা ছিৰিজ আৰু দক্ষিণ আফ্ৰিকা ভ্ৰমণতো অংশ ল'ব নোৱাৰিলে। বৰ্তমানৰ ইংলেণ্ডৰ শৃংখলাতো অংশ লোৱা নাই শামীয়ে। শামীয়ে এতিয়া IPLত অংশ ল'ব পাৰিবনে নোৱাৰে তাকে লৈ সৃষ্টি হৈছে প্ৰশ্নৰ। অসুস্থ স্বামীৰ আশু আৰোগ্য কামনাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এক্সট পোষ্ট। প্ৰধানমন্ত্ৰীয়ে লিখিছে, আপোনাৰ আশু আৰোগ্য আৰু সুস্বাস্থ্য কামনা কৰিলোঁ। মোৰ বিশ্বাস আপোনাৰ বাবে ইমানেই অবিচ্ছেদ্য সাহসেৰে আপুনি এই আঘাত অতিক্ৰম কৰিব। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।